প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিঅ' পাই থাকিবলৈ ইয়াতে ক্লিক কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু এই চেনেলত আপলোড হোৱা নতুন ভিডিঅ'বোৰৰ আপডেট পাই থাকিবলৈ এই বেলটোত ক্লিক কৰি অলত ক্লিক কৰক নমস্কাৰ আজি আমাৰ ভিডিঅ'টোৰ বিষয়ে হৈছে মান্থলি কাৰেণ্ট এফেয়াৰ্চ টু থাউজেণ্ড টুৱেণ্টি ওৱান এই ভিডিঅ'টোত আমি দুহেজাৰ একৈছ বৰ্ষৰ এপ্ৰিল মাহৰ দৰকাৰী কাৰেণ্ট এফেয়াৰ্চবোৰৰ বিষয়ে আলোচনা কৰিম ইয়াত আমি পঁচিছটা প্ৰশ্নোত্তৰ আলোচনা কৰিছো এই আটাইকেইটা প্ৰশ্নোত্তৰ আগন্তুক সকলো প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট গতিকে ভিডিঅ'টো শেষলৈকে চাই প্ৰশ্ন উত্তৰবোৰ মনত ৰাখিব আজিৰ আলোচনাৰ প্ৰথম প্ৰশ্নটো হৈছে একাউণ্টতম দাদা চাহে ফাল্কে বঁটাৰে কাক সন্মানিত কৰা হৈছে এই প্ৰশ্নটোৰ উত্তৰ হৈছে জনপ্ৰিয় অভিনেতা ৰজনীকান্ত ৰজনীকান্তক একাউন্নতম দাদা চাহে ফাল্কে বঁটাৰে সন্মানিত কৰা হৈছে দুই নম্বৰ প্ৰশ্ন বাহৰেইন গ্ৰেণ্ড ব্ৰিক্স টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ বিজয়ী খেলুৱৈগৰাকীৰ নাম কি বাহৰেইন গ্ৰেণ্ড ব্ৰিক্স টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ বিজয়ী খেলুৱৈগৰাকী হৈছে লিৱিছ হেমিল্টন তিনি নম্বৰ প্ৰশ্ন পুৰুষৰ বক্সিং ৱৰ্ল্ড চেম্পিয়নশ্বিপ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী কোনখন দেশত অনুষ্ঠিত হ'ব বক্সিং ৱৰ্ল্ড চেম্পিয়নশ্বিপ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী উজবেকিস্তানত অনুষ্ঠিত হ'ব উজবেকিস্তানৰ ৰাজধানী হৈছে তৰ্তমান ৰাষ্ট্ৰপতি হৈছে চফকট মিৰ্জি য়েভ উজবেকিস্তানৰ কাৰেঞ্চি হৈছে উজবেকছোম আৰু উজবেকিস্তান এছিয়া মহাদেশত অৱস্থিত ইয়াৰ পিছত আহিছোঁ চাৰি নং প্ৰশ্নলৈ দুহেজাৰ একৈছ বৰ্ষৰ কলিংগ ৰত্ন বঁটা কোনে লাভ কৰিছে দুহেজাৰ একৈছ বৰ্ষৰ কলিংগ ৰত্ন বঁটা লাভ কৰিছে অন্ধ্ৰপ্ৰদেশৰ ৰাজ্যপাল বিশ্বভূষণ হৰিচন্দ্ৰনে অন্ধ্ৰপ্ৰদেশৰ ৰাজধানী হৈছে অমৰাৱতী বৰ্তমান ৰাজ্যপাল হৈছে বিশ্বভূষণ হৰিচন্দ্ৰন বৰ্তমান মুখ্যমন্ত্ৰী হৈছে ৱাই এছ জগনমোহন ৰেড্ডী অন্ধ্ৰপ্ৰদেশত উদযাপিত কেইটামান উল্লেখযোগ্য উৎসৱ হৈছে উগাড়ী শ্ৰীৰামনৱমী সংক্ৰান্তি ইত্যাদি আৰু অন্ধ্ৰপ্ৰদেশৰ জনপ্ৰিয় নৃত্য হৈছে কুথিপুৰি পাঁচ নং প্ৰশ্ন দুহেজাৰ একৈছ বৰ্ষৰ মাৰ্চ মাহত নেপালত অনুষ্ঠিত হোৱা সত্তৰ কেজি শাখাৰ চাউথ এছিয়ান উচু চেম্পিয়নশ্বিপ টু থাউজেণ্ড টুৱেণ্টি ওৱান প্ৰতিযোগিতাত সোণৰ পদক লাভ কৰা ভাৰতীয় খেলুৱৈগৰাকীৰ নাম কি ছাউথ এছিয়ান উচু চেম্পিয়নশ্বিপ টু থাউজেণ্ড টুৱেণ্টি ওৱান প্ৰতিযোগিতাৰ সত্তৰ কেজি শাখাত সোণৰ পদক লাভ কৰা ভাৰতীয় খেলুৱৈগৰাকীৰ নাম হৈছে কেৰেলাৰ আনিয়ন মিথুন এই প্ৰতিযোগিতা নেপালত অনুষ্ঠিত হৈছিল ছয় নং প্ৰশ্ন মনোহৰ পাৰিকৰ ব্ৰিলেণ্ট মাইণ্ড চিম্পুল লাইফ গ্ৰন্থখনৰ লেখকগৰাকীৰ নাম কি এই গ্ৰন্থখনৰ লেখকগৰাকীৰ নাম হৈছে নীতিন গোখলে সাত নং প্ৰশ্ন কোনটো ৰেলৱে মণ্ডল দেশৰ ভিতৰত প্ৰথম সম্পূৰ্ণ বৈদ্যুতিক ৰে'লৱে মণ্ডললৈ পৰিৱৰ্তিত হৈছে দেশৰ ভিতৰত প্ৰথম সম্পূৰ্ণ বৈদ্যুতিক ৰেলৱে মণ্ডললৈ পৰিৱৰ্তিত হোৱা মণ্ডলটো হৈছে পশ্চিম মধ্য ৰে'লৱে মণ্ডল ৱেষ্ট চেণ্ট্ৰেল ৰেলৱে জোন আৰু এই ৰে'লৱে মণ্ডলৰ মুখ্য কাৰ্যালয় আছে জবলপুৰত আঠ নং প্ৰশ্ন অলপ দিন আগেয়ে তানজানিয়াৰ প্ৰথমগৰাকী মহিলা ৰাষ্ট্ৰপতি হিচাপে কোনে শপত গ্ৰহণ কৰিছে তানজানিয়াৰ প্ৰথমগৰাকী মহিলা ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিছে ছামিয়া চুলহু হাছানে এওঁ হৈছে িয়াৰ প্ৰথমগৰাকী মহিলা ৰাষ্ট্ৰপতি টানজানিয়াৰ ৰাজধানী হৈছে ডোডমা টানজানিয়াৰ কাৰী হৈছে টানজানিয়ান শ্বিলিং আৰু টানজানিয়া দেশখন আফ্ৰিকা মহাদেশত অৱস্থিত ন নম্বৰ প্ৰশ্ন অলপ দিন আগেয়ে নিযুক্তি লাভ কৰা ভাৰতৰ আঠচল্লিছত মুখ্য ন্যায়াধীশগৰাকীৰ নাম কি ভাৰতৰ আঠচল্লিষ্ট মুখ্য ন্যায়াধীশ বা ভাৰতৰ বৰ্তমান মুখ্য ন্যায়াধীশগৰাকীৰ নাম হৈছে নুথলাপতি ভেংকট ৰমনা চমুকৈ এন ভি ৰমনা ভাৰতৰ মুখ্য ন্যায়াধীশগৰাকীক নিযুক্তি দিয়ে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে ভাৰতৰ মুখ্য ন্যায়াধীশে তেখেতৰ পয়ষষ্ঠি বছৰ বয়সত অৱসৰ গ্ৰহণ কৰে ভাৰতৰ প্ৰথম মুখ্য ন্যায়াধীশগৰাকীৰ নাম হৈছে এইচ জে কানিয়া আৰু যদি ভাৰতৰ মুখ্য ন্যায়াধীশগৰাকীৰ বিৰুদ্ধে মিছবিহেভিয়াৰ বা ইনকেপাচিটি অৰ্থাৎ দুৰ্ব্যৱহাৰ নাইবা দক্ষতাৰ অভাৱ প্ৰমাণিত হয় তেতিয়া ভাৰতৰ সংবিধানৰ আৰ্টিকল ওৱান টুৱেণ্টি ফ'ৰ ফ'ৰ অনুসৰি তেখেতক মুখ্য ন্যায়াধীশ আসনৰ পৰা বৰখাস্ত কৰিব পাৰে পৰীক্ষাৰ কাৰণে এই তথ্যখিনিও মষ্ট ইম্পৰ্টেণ্ট দহ নং প্ৰশ্ন ৱজা ওসমানী কোনখন দেশৰ নতুন ৰাষ্ট্ৰপতি হিচাপে নিযুক্তি লাভ কৰিছে ৱজা ওসমানী কছভোৰ নতুন ৰাষ্ট্ৰপতি হিচাপে নিযুক্তি লাভ কৰিছে কছভোৰ ৰাজধানী হৈছে প্ৰিষ্টিনা কছভোৰ কাৰেঞ্চি হৈছে ইউৰো আৰু কছভো ইউৰোপ মহাদেশত অৱস্থিত এঘাৰ নং প্ৰশ্ন কোনে ছত্তিশগড় বিৰ্ণী এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ওৱানেৰে সন্মানিত হৈছে এই প্ৰশ্নটোৰ উত্তৰ হৈছে দুটি থান্দ দুটি চান্দ হৈছে এগৰাকী ভাৰতীয় অলিম্পিক এথলেট তেওঁ ছত্তিশগড় বিৰণী এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ওৱানেৰে সন্মানিত হৈছে বাৰ নং প্ৰশ্ন কাৰ জন্মবাৰ্ষিকীক ৰাষ্ট্ৰীয় মাতৃত্ব সুৰক্ষা দিৱস হিচাপে পালন কৰা হয় এই প্ৰশ্নটোৰ উত্তৰ হৈছে কস্তুৰবা গান্ধী কষ্টুৰ্বা গান্ধীৰ জন্ম হৈছিল ওঠৰশ ঊনসত্তৰ চনৰ এঘাৰ এপ্ৰিল তাৰিখে তেওঁ জাতিৰ পিতা মহাত্মা গান্ধীৰ পত্নী আৰু ৰাষ্ট্ৰীয় মাতৃত্ব সুৰক্ষা দিৱস প্ৰতি বছৰে এঘাৰ এপ্ৰিল তাৰিখে পালন কৰা হয় গতিকে আমি গম পালো কস্তুৰবা গান্ধীৰ জন্মবাৰ্ষিকীক ৰাষ্ট্ৰীয় মাতৃত্ব সুৰক্ষা দিৱস হিচাপে পালন কৰা হয় তেৰ নম্বৰ প্ৰশ্ন আই চি এম আৰৰ সম্পূৰ্ণ নাম কি আই চি এম আৰৰ সম্পূৰ্ণ নাম হৈছে ইণ্ডিয়ান কাউঞ্চিল অৱ মেডিকেল ৰিচাৰ্চ অৰ্থাৎ ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদ আৰু এই পৰিষদৰ মুখ্য কাৰ্যালয় আছে নতুন দিল্লীত চৈধ্য নম প্ৰশ্ন ভাৰতৰ কোনখন ৰাজ্যই চনু চুদক কভিড টীকাকৰণ কাৰ্যসূচীৰ ব্ৰেণ্ড এম্বেচেডৰ হিচাপে নিযুক্তি দিছে এই প্ৰশ্নটোৰ উত্তৰ হৈছে পঞ্জাৱ পঞ্জাৱ ৰাজ্যই চনু চুদক কভিড টীকাকৰণ কাৰ্যসূচীৰ ব্ৰেণ্ড এম্বেচেডৰ হিচাপে নিযুক্তি দিছে পঞ্জাৱৰ ৰাজধানী হৈছে চণ্ডীগড় পঞ্জাৱৰ বৰ্তমান ৰাজ্যপাল হৈছে ভি পি সিং বদনৌৰ বৰ্তমান মুখ্যমন্ত্ৰী হৈছে অমৰিন্দৰ সিং পঞ্জাৱত উদযাপিত কেইটামান উল্লেখযোগ্য উৎসৱ হৈছে লোহৰি বসন্ত বৈশাখী ত্যান আৰু পঞ্জাৱৰ কেইটামান জনপ্ৰিয় নৃত্য হৈছে ভাংৰা আৰু গিদ্যা ইয়াৰ পিছত আহিছো পোন্ধৰ নং প্ৰশ্নলৈ ৰাইচিনা ডাইলগ টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ থিমটো কি ৰাইচিনা ডাইলগ টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ থিম হৈছে ভাইৰেল ৱৰ্ল্ড আউটব্ৰেকছ আউটলেয়াৰ্ছ এণ্ড আউট অফ কণ্ট্ৰল এইটো হৈছে ৰাইচিনা ডাইলগ টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ থিম ৰাইচিনা ডাইলগ হৈছে ভূ ৰাজনীতি আৰু ভূ অৰ্থনীতিৰ ওপৰত আলোচনা কৰা এক বাৰ্ষিক সন্মিলন এই ডাইলগ ভাৰতীয় বৈদেশিক মন্ত্ৰালয় আৰু অবজাৰ্ভাৰ ৰিচাৰ্ছ ফাউণ্ডেশ্যনৰ দ্বাৰা প্ৰতি বছৰে নতুন দিল্লীত আয়োজন কৰা হয় ৰাইচিনা ডাইলগ প্ৰথম অনুষ্ঠিত হৈছিল ঊনৈছশ ষোল্ল চনত আৰু এইবাৰ ৰাইচিনা ডাইলগৰ ষষ্ঠ সংস্কৰণ অনুষ্ঠিত হয় ষোল্ল নং প্ৰশ্ন কাৰ জন্মবাৰ্ষিকীক ভীম জয়ন্তী হিচাপে পালন কৰা হয় এই প্ৰশ্নটোৰ উত্তৰ হৈছে ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰ ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰৰ জন্মবাৰ্ষিকীক ভীম জয়ন্তী হিচাপে পালন কৰা হয় প্ৰতি বছৰে চৈধ্য এপ্ৰিল তাৰিখে আম্বেদকাৰ জয়ন্তী বা ভীম জয়ন্তী পালন কৰা হয় ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰক বাবা চাহেব বুলিও জনা যায় বাবা চাহেব এইটো হৈছে মাৰাঠী শব্দ এই শব্দটোৰ অৰ্থ হৈছে ৰেচপেক্টেড ফাদাৰ ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰক ভাৰতীয় সংবিধানৰ জনক বুলিও জনা যায় ফাদাৰ অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউচন তেওঁ ঊনৈছশ নব্বৈ চনত মৰণোত্তৰভাৱে ভাৰত ৰত্ন সন্মান লাভ কৰে সোতৰ নং প্ৰশ্ন ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ইণ্ডেক্স টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ তালিকাত এশ আশীখন দেশৰ ভিতৰত ভাৰতৰ স্থান কিমান ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ইণ্ডেক্স টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ তালিকাত এশ আশীখন দেশৰ ভিতৰত ভাৰতৰ স্থান হৈছে এশ বিয়াল্লিছত এই তালিকাৰ প্ৰথম স্থানত আছে নৰৱে আৰু শেষৰ স্থানত অৰ্থাৎ এশ আশীতম স্থানত আছে এৰিট্ৰিয়া আনহাতে ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ডে তিনি মে' তাৰিখে পালন কৰা হয় ওঠৰ নং প্ৰশ্ন মাউণ্ট অন্নপূৰ্ণা আৰোহণ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলাৰ নাম কি মাউণ্ট অন্নপূৰ্ণা আৰোহণ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলাৰ নাম হৈছে প্ৰিয়ংকা মহ মাউণ্ট অন্নপূৰ্ণা হৈছে পৃথিৱীৰ দশম উচ্চ শৃংগ আৰু এই শৃংগৰ উচ্চতা হৈছে আঠ হাজাৰ একানব্বৈ মিটাৰ মাউণ্ট অন্নপূৰ্ণা শৃংগ হিমালয় পৰ্বতমালাত অৱস্থিত এতিয়া ঊনৈছ নম্বৰ প্ৰশ্ন ভাৰতৰ কোনখন ৰাজ্য ইয়াৰ সকলো নাগৰিকক স্বাস্থ্য বীমা প্ৰদান কৰা প্ৰথম ৰাজ্য হিচাপে পৰিগণিত হৈছে এই প্ৰশ্নটোৰ উত্তৰ হৈছে ৰাজস্থান ৰাজস্থান ভাৰতৰ ভিতৰত প্ৰথম ৰাজ্য যিয়ে ইয়াৰ সকলো নাগৰিকক স্বাস্থ্য বীমা প্ৰদান কৰিছে ৰাজস্থানৰ ৰাজধানী হৈছে জয়পুৰ ইয়াৰ বৰ্তমান ৰাজ্যপাল হৈছে কলৰাজ মিশ্ৰা ৰাজস্থানৰ বৰ্তমান মুখ্যমন্ত্ৰী হৈছে অশোক গেহলট ৰাজস্থানত উদযাপিত কেইটামান উল্লেখযোগ্য উৎসৱ হৈছে গংগৰ তীজ গোগাজী হোলী ইত্যাদি আৰু ৰাজস্থানৰ জনপ্ৰিয় নৃত্য হৈছে খুমৰ আৰু কলবেলিয়া বিশ নং প্ৰশ্ন অলপ দিন আগেয়ে অৱসৰ গ্ৰহণ কৰা ভাৰতীয় ৰিজাৰ্ভ বেংকৰ ডেপুটি গভৰ্ণৰগৰাকীৰ নাম কি অলপদিন আগেয়ে অৱসৰ গ্ৰহণ কৰা ভাৰতীয় ৰিজাৰ্ভ বেংকৰ ডেপুটি গৱৰ্ণৰগৰাকীৰ নাম হৈছে বি পি কানুংগো ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰতিষ্ঠা হৈছিল ঊনৈছশ পয়ত্ৰিছ চনত ইয়াৰ মুখ্য কাৰ্যালয় আছে মুম্বাইত আৰু ভাৰতীয় ৰিজাৰ্ভ বেংকৰ বৰ্তমান গৱৰ্ণৰগৰাকীৰ নাম হৈছে শক্তিকান্ত দাস একৈছ নং প্ৰশ্ন অলপ দিন আগেয়ে প্ৰিন্স ফিলিপৰ দেহাবসান ঘটে তেওঁ কোনখন দেশৰ বাসিন্দা এই প্ৰশ্নটোৰ উত্তৰ হৈছে ইংলেণ্ড ইংলেণ্ডৰ ৰাজধানী হৈছে লণ্ডন ইংলেণ্ডৰ কাৰেঞ্চি বা মুদ্ৰা হৈছে পাউণ্ট ষ্টাৰ্লিং আৰু ইংলেণ্ড ইউৰোপ মহাদেশত অৱস্থিত বাইছ নং প্ৰশ্ন এছিক্সৰ নৱনিযুক্ত ব্ৰেণ্ড এম্বেচেডৰগৰাকীৰ নাম কি এছিক্সৰ নৱনিযুক্ত ব্ৰেণ্ড এম্বেছেডৰগৰাকী হৈছে ভাৰতীয় ক্ৰিকেট খেলুৱৈ ৰবীন্দ্ৰ জাদেজা এচেক্স হৈছে খেলৰ সামগ্ৰী প্ৰস্তুত কৰা এটা কোম্পেনী এই কোম্পেনীৰ মুখ্য কাৰ্যালয় জাপানত আছে তেইছ নং প্ৰশ্ন কোনে দুহেজাৰ একৈছ বৰ্ষৰ ৱাইল্ড ইন'ভেটৰ এৱাৰ্ড লাভ কৰিছে দুহেজাৰ একৈছ বৰ্ষৰ ৱাইল্ড ইন'ভেটৰ এৱাৰ্ড লাভ কৰিছে কৃতি কে কৰণ্ঠে চৌবিছ নং প্ৰশ্ন হুৱেৰ এবাউটছ উপন্যাসখনৰ লেখকগৰাকীৰ নাম কি হুৱেৰ এবাউটছ উপন্যাসখনৰ লেখিকাগৰাকীৰ নাম হৈছে ঝুম্পালাহিৰি তেওঁ আমেৰিকাৰ এগৰাকী বিখ্যাত লেখিকা আৰু এইটো হৈছে আজিৰ আলোচনাৰ শেষৰ প্ৰশ্ন কোনখন ৰাজ্য ই পঞ্চায়ত পুৰস্কাৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান বিজয়ী হৈছে ই পঞ্চায়ত পুৰস্কাৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান বিজয়ী হোৱা ৰাজ্যখন হৈছে উত্তৰ প্ৰদেশ আৰু এই পুৰস্কাৰৰ দ্বিতীয় স্থানত আছে অসম আৰু ছত্তিশগড় এইখিনিয়ে হৈছে এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ কেইটামান অতি দৰকাৰী কাৰেণ্ট এফেয়াৰ্চ এতিয়া আমি এপ্ৰিল মাহত উদযাপিত বিভিন্ন দিৱস তাৰিখ আৰু সেই দিৱসবোৰৰ দুহেজাৰ একৈছ বৰ্ষৰ থিমবোৰৰ বিষয়ে আলোচনা কৰিম আন্তঃৰাষ্ট্ৰীয় শিশু গ্ৰন্থ দিৱস এই দিৱস পালন কৰা হয় দুই এপ্ৰিল তাৰিখে আৰু দুহেজাৰ একৈছ বৰ্ষৰ এই দিৱসৰ থিম হৈছে দ্য মিউজিক অফ ৱৰ্ডছ ইয়াৰ পিছত বিশ্ব অতিজিম সজাগতা দিৱস এই দিৱসো এপ্ৰিলৰ দুই তাৰিখে পালন কৰা হয় দুহেজাৰ একৈছ বৰ্ষৰ বাবে এই দিৱসৰ থিম হৈছে ইনক্লুজন ইন দ্য ৱৰ্ক প্লেচ চেলেঞ্জেছ এণ্ড অপৰচুনিটিজ ইন এ পষ্ট পেণ্ডামিক ৱৰ্ল্ড ৰাষ্ট্ৰীয় সামুদ্ৰিক দিৱস এই দিৱস পাঁচ এপ্ৰিল তাৰিখে পালন কৰা হয় বিশ্ব স্বাস্থ্য দিৱস এই দিৱস সাত এপ্ৰিল তাৰিখে পালন কৰা হয় দুহেজাৰ একৈছ বৰ্ষৰ এই দিৱসৰ থিম হৈছে বিল্ডিং এ ফেয়াৰ আৰ হেল্থাৰ ৱৰ্ল্ড ফৰ এভৰি ওৱান ৰাষ্ট্ৰীয় মাতৃত্ব সুৰক্ষা দিৱস এই দিৱস এঘাৰ এপ্ৰিল তাৰিখে পালন কৰা হয় ইয়াৰ পিছত ভীম জয়ন্তী বা আম্বেদকাৰ জয়ন্তী ভীম জয়ন্তী বা আম্বেদকাৰ জয়ন্তী চৈধ্য এপ্ৰিল তাৰিখে পালন কৰা হয় বিশ্ব শিল্প দিৱস পোন্ধৰ এপ্ৰিল তাৰিখে পালন কৰা হয় বিশ্ব কণ্ঠ দিৱস ষোল্ল এপ্ৰিল তাৰিখে পালন কৰা হয় বিশ্ব হিম'ফিলিয়া দিৱস সোতৰ এপ্ৰিল তাৰিখে পালন কৰা হয় দুহেজাৰ একৈছ বৰ্ষৰ বাবে বিশ্ব হিমোফিলিয়া দিৱসৰ থিম হৈছে এডাপ্টিং টু চেঞ্জ ছাষ্টেইনিং কেয়াৰ ইন এ নিউ ৱৰ্ল্ড বিশ্ব ঐতিহ্য দিৱস ওঠৰ এপ্ৰিল তাৰিখে পালন কৰা হয় এই দিৱসৰ থিম হৈছে কমপ্লেক্স পাষ্ট ডাইভাৰ্ছ ফিউচাৰ্ছ লোকসেৱা দিৱস একৈছ এপ্ৰিল তাৰিখে পালন কৰা হয় ধৰিত্ৰী দিৱস বাইছ এপ্ৰিল তাৰিখে পালন কৰা হয় এই দিৱসৰ থিম হৈছে ৰিষ্ট'ৰ আৱাৰ আৰ্থ বিশ্ব গ্ৰন্থ আৰু গ্ৰন্থস্বত্ব দিৱস তেইছ এপ্ৰিল তাৰিখে পালন কৰা হয় ৰাষ্ট্ৰীয় পঞ্চায়তীৰাজ দিৱস চৌব্বিছ এপ্ৰিল তাৰিখে পালন কৰা হয় বিশ্ব মেলেৰিয়া দিৱস পঁচিছ এপ্ৰিল তাৰিখে পালন কৰা হয় আৰু দুহেজাৰ একৈছ বৰ্ষৰ বাবে এই দিৱসৰ থিম হৈছে ৰিচিং দ্য জিৰ' মেলেৰিয়া টাৰ্গেট আন্তঃৰাষ্ট্ৰীয় নৃত্য দিৱস ঊনত্ৰিছ এপ্ৰিল তাৰিখে পালন কৰা হয় এই দিৱসৰ থিম হৈছে পাৰ্প'জ অৱ ডান্স আৰু আয়ুষ্মান ভাৰত দিৱস পালন কৰা হয় ত্ৰিছ এপ্ৰিল তাৰিখে এইখিনিয়ে হৈছে দুহেজাৰ একৈছ বৰ্ষৰ এপ্ৰিল মাহৰ কেইটামান মষ্ট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্চৰ প্ৰশ্ন উত্তৰ আৰু এপ্ৰিল মাহত উদযাপিত কেইটামান উল্লেখযোগ্য দিৱসৰ বিষয়ে আশা কৰিছোঁ এই ভিডিঅ'টোৱে আপোনালোকক আগন্তুক প্ৰতিযোগিতামূলক পৰীক্ষাৰ প্ৰস্তুতিত যথেষ্ট সহায় কৰিব ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব যদি আপুনি এই চেনেললৈ নতুনকৈ আহিছে তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ আপোনাক অনুৰোধ কৰিলোঁ কাৰণ এই চেনেলত প্রতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিঅ' আপলোড হৈ থাকে শেষত আপোনালোকক ধন্যবাদ জনাই আজিৰ এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ